Hello everyone, welcome back to my new blog. Ahaguru kalle phalese, aru moro ekdam mazda na hoy. Alap alap bemar. Mane ki bato to sense hoyese. Ekbar thanda lage, ekbar golam, goram lage. Ekane golor bemar hoyese. Thokgil ban aur asu hai aru. Belag bemar ekonai jibon tot. Aje apna logo eta bostu da hamble apsu. Amar khorota ta notun hodoyse anchu hole. Anake din man hall. Kintu himan beshi dino hoy nai. Mane video korim korim boli ekdam kora hoy nai pahari asu. Class hoyese, ekadin ki bagibi hoyese. তো কাই হেই নতুন সদস্য আপোনালোকক এটা দেখাম ধুনিয়াকে আপা আৰু মাই ছয়গত গেছি কিবা কাম আছে ইম্পৰটেন্ট হেকানে একলা আছো কি কৰো কি নকৰো গুৰা না তো আমাৰ হেতু ভিডিওতে মানে নতুন সদস্যজনক দেখাম বুলি ভাবিছো পিছপালা চকখন দেখিছিনে একদম মক সক উলটিছে এই গৰম পানী কৰা আমাৰ হেৰি কি বুলি কয় গৰম পানী কৰা দেখছ চকৰে আনছো ছাল মুৰ্গী গাতা কানে কাৰণ মুৰ্গী গাতা জানা কৰে ছাল নেদলি যেন মানুহ গাতা খাব বিৰাট বজ্জাত আহ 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 কিছুমান মানুহে কিছুমান বস্তু নেদলি হেৰি কৰে মুখ চুখ পাকে যায় আমাৰ মুৰ্গী কেইটা যদি আটাবাই থাকিব যদি চাউল তাল একো নেদো বাৰান্দাতে হাগি যায় বৈদ্যত যদি শেষ আছে আমাৰ মুৰ্গী কেইটা আছে এইকেইটা এইকেইটা তিলু পাতিকেইটা মহাবৈদ্য আৰু আমাৰ নতুন সদস্যজনীক দেখাই দিম খা খাই আছে বহুত বছৰ হৈ গেল আমাৰ নাছিলে সেইকাৰণে মায়ে আপা যাই কিনে দুয়োটাই লৈছে সদস্য মানে ছোৱালী দে ভণ্টি হ'ব মোৰ আৰু মই অহা দেখা পাই নাছিলো কি ধুনীয়াকে চাইছে আই অ একো আনা নাই মুনু চানা এই হিংকাই নেকি নিহিংকাবি ডাঙৰ বাইৰে হং মই এইটো আমাৰ ঘৰৰ নতুন সদস্য আমাৰ সৰু মুনু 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 চানা তিনি বছৰমান হৈছে নেকি আখুদমান এইকেইদিন মানে আমাৰ ঘৰত থাকি থাকি অলপমান হেৰি হৈ গ'ল এইকেইদিন মানে আমাৰ ঘৰত থাকি থাকি মোৰ লগত থাকি থাকি মস্ত বজ্জাত হৈছে আগতে সাধাই আছিল তামোলৰ পাত চাত একফালৰ পৰা খাই আছে মানে আগতে গুৰুত্ব অলপ ভাল আছিল যি টি আছিল আজিকালি আমাৰ ঘৰত আহাৰ পেৰে মানে এনেকুৱা কবিৰ পাত গাজৰ কিবা কিবি ভাল বস্তু খুৱাই খুৱাই ইথানে নাচি বেয়া বস্তু নাখাই আমার নতুন গরু দেই মুনু আরে কলেজত এগুলা পরে ক্লাসের টাইমত মোর এগুলা কারো কার্য চলি থাকে আই ফেলে আ আই ফেলে আ বিরাট মতলবি নিজের মতে খালি জহয় যায় হয় যায় আমার মতে একই নকয় মহে ধসি এতে খুলি ডিংর গাঠিত কবাত বেলেগত লৈ যাওঁ যৌ যৌ আহ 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 নতুন কাম বাঢ়িল আমাৰ আৰু এটা গৰুটোক চাওয়া চিতা কৰাকে মুনু যৌ মুনু যৌ যৌ আহ ইয়াতে খাই ভাল পাইছে আহ আহ হেল্ল' হেল্ল' ইধাৰ দেখো আহে বাপা ৰে ঘাই থকা জাগাত দি সিফালে নাহে আকৌ কবিৰ পাত আনি থৈ আছে এক বস্তা সেয়াকে দিব লাগিব নিজৰ মতে চব মানে আৰু পানী পিয়া লাগছে বোধে বাচ্চা মই তামোলৰ পুলি দেখিছেনে একো নাই গোটেই শাক কৰিছে আৰু সি চাইডে তামোলৰ পুলি কেইটামান আছিল এইখিনিও শাক কৰিছে আমাৰ লক্ষী গৰু দিয়া গোটেই বাৰিষাৰ শাক কৰিছে আমাৰ কবিৰ পৰা টান দিং গৰুটোক আৰু দছি মস্ত পৰ্যায়ত মুৰ্গী কেইটাৰ লগত খেল থাকে গৰুটোই সৰু খানা না মুৰ্গী কেইটা দেখিলে এইবাৰ আৰু মোৰ লগত খেল খেলবাইছে এইবাৰ আৰু হিচাপে যাব মোৰ পালাত পৰি পৰি গৰু বজ্জ আছে ইমান মানে কি আগতেও গৰু আছিল চাৰিটা পাঁচটামান গৰু থকাৰ পিছত ৰণা কবা দিনা ফালতু কৰি থাকা আমাৰ দেউতা থাকোঁতে আমাৰ বহুত গৰু আছিল দেউতা যিখন বেমাৰ হৈছে তিথান গৰুখিনি তাৰমানে চম্ভালবা নোৱাৰোঁ আমাৰ দাদা যিখন ক্লাছ টেনমানত পঢ়ি আছিল ময়ো সৰু মানে গৰু চলো চম্ভালবা নোৱাৰোঁ মই ক্লাছ ফাইভত আছিলোঁ যিখন মেডিকেলত থাকে সেইকাৰণে গৰুকেইটা মানে আমাৰ মামাহঁতে আহি কেইটামান গৰু বিকা আছিল তাৰপিছত জেগাতে বাকী আছিল তিনিটা চাৰিটামান বোধহয় গৰু মামাতে লৈ গৈছে তো সেনেকে গৰুৰ বিধান মৰি গৈছে তাৰপিছত দেউতা বেমাৰ হোৱাৰ পিছত আৰু মায়েও গাখীৰ চাকি দুৱাব নোৱাৰে গোবৰ ফেলা কিবা কথা বহুত জত আহি পৰিল মেডিকেল থাকোঁতে আমাৰ গৰুকেইটা বিকাছে তাৰে বাৰ তেৰ বছৰৰ মূৰত আমাৰ নতুন সদস্য এইটো আমাৰ এইখনৰ ভিতৰত আগতে দেউতা থাকোঁতে চবতচে বেছি গৰু আমাৰ ঘৰতে আছিল পাঁচটা ছয়টামান আছিল কিজানি দামেৰি আছিল কাল্লা আছিল এই বহুত ডাঙৰ ডাঙৰ ইমান ইমান অশ অশ গৰু গাখীৰ একদম পুৰা বহুত বেছি আছিল কবিৰ পাত বইল কৰি দিছে আৰু অলপ গৰম পানী অলপ চাপৰ চব মিক্স কৰি কিনে দিছে মায়ে শুনা পানী দিব লাগিছিল শুনা পানী দি খালী পানী খালী অঁ পানীয়ে নাই দেউতাৰে অসুখ হ'ল নহয় বিক্ৰী কৰি দিছো উপায় নাই আছো মামাহঁতেও লৈ গৈছে কেইটামান সিহঁতকে বিকি দিছো সিহঁতক বিকা নাই সিহঁতে নিচিনি ফেলে বিকি ফেলে পইচা কেইটা আমাক দিছে কিছুমান মই কেমান সৰু আছিলো নিকুটমান ইমানমান কমাই সৰু পিছতে হাইক গাই চক এটা চেনেল খুলি দিম দে তুমিও এনেকে বনাব পাৰিবি ভিডিঅ'
গরুক চাই ভালকা লাগছে দে কাপড় চাপড় চেঞ্জ কর গেল জল পারে হ্যাঁ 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 হ্যালো আর আমার মুরগি কেটা নাচাই কেউ যোনফালে যাওঁ সোনফালে হে এমান বজ্জাত আর বারান্ধানোর অবস্থা নগত্য দিছি হাগি সাগি এটা বড় আচরিত বস্তু দেখছো ডিমাত প্রথমবার দেখছো এই ডিমার এত কি হর প্রতীক চিহ্ন এমাই গিলা ডিমাত কি এত স্তাবল মিশছে হেরি স্তাম মারি দিছি এগুলা তাৰমানে ডিমাটো খাই বল হ'ব আৰু হাত খানৰ ফটো কি যে হ'ব মানে আজিকালি আৰু মানে কি হ'ব ডিমাটো খাই যে বল হ'ব সেইখানেও ছবি আঁকি দেখাব লাগে না আমি জানোৱে ডিমা খালি যে বল হয় আৰু আজি কলেজত যাওঁতে মোৰ বহুত বেছি খং উঠছি পুৱাৰ পৰাই মোৰ একদম মাথা চাথা গৰম উঠিছে ইমানে বেছি খং উঠছি মোৰ খং উঠলি মানে আচৰিত খং উঠে আপোনালোকক কি ক'ম মই আজি কি হৈছে জানিছে না আপা কলেজত গেছো হা হয় ক্লাছ কৰবা দেৰি হৈছে প্ৰেজেণ্ট মাতব নাপাম মেমহঁতে নংটা পঞ্চল্লিছত ক্লাছ কৰব এক ঘণ্টা এতিয়া বীৰপাৰা ৰাস্তাত গাড়ী ৰখছো এখন গাড়ী নৰখ এখনমান আছে বিয়াৰ গাড়ী বাছটো নৰখে বাৰু কলেজত যা চলিক দেখলি হা ঠগনাই বুলি নহয় কলেজত যা চলিক দেখলি গাড়ী কেখন কিবা হেৰি বাঘ বাঘ দেখা দেই বাঘ দেখা দি কিনে নৰখে কি আবাৰ নাজানো এবাৰ বীৰপাৰা ৰাস্তাতো গাড়ী নৰখলাই বুলি বুলি আৰু কেম্পক গৈছো একালাই ভাল নালাগে আৰু কেম্পক গেলি গেছো এখন বাছ আহিলা বাছখন ৰখাছি মোৰ মোৰ পেৰে 7 কিলোমিটাৰমান দূৰত তথাপিতো মই বুলি বুলি কিনে গেলো বোলো বাছখনত উঠো হেণ্ডিমেন টেঙ্কে কৈছে নৰো কলেজত জাষ্ট তোজনক নুঠাং বুলি কৈছে ডাইৰেক্ট আমি আহিলো এনা মানে খং উঠি আমি কি কলেজত যা চলি গেলা মানুহ নহয় মই কৈছো আমি কিবা পইচা নিদিম নেকি আমাক খালি উঠাব লাগে আৰু ৰখাব লাগে পইচাটো ঠিকে দিম 10 টকা ভাড়া লাগে হয় 20 টকা লাগে হয় এমানে পইচা হওক 100 টকা লওঁ তথাপিতো বাপাৰে উঠাও পৰীক্ষা থাকে নহয় কথাটো পৰীক্ষা থাকে কিবা থাকে আৰু পৰীক্ষা যদি নাপাং আৰু প্ৰেজেণ্ট যদি নাপাং ক্লাছত এনচি মাৰে এনচিত কিমান টকা ভৰিব লাগে সেইগিলা কথাটো আহি পৰে না একদম মোৰ একদম আজি পুৱাৰ পৰাই মই ইথানে জাষ্ট অলপমান কপিল শৰ্মা চৌ চাই কিনে ৰিলেক্স হলো নাতিবা মই খং মই যাবাই নাই ইমানে খং উঠছি তো মোৰ এটাই অনুৰোধ যে কলেজত যা চলি গেলে অলপ ইজ্জতটো দিব আৰু যাতে কলেজত যা চলি গেলে কিবা বাছ ৰখাব লাগে নেকি কলেজত যা চলি স্কুলত যা চলি দেখলি গাড়ী নিজে ৰখাব লাগে কাৰণ সকলোৰে কিবা কিবি টেনচন থাকে সকলোৰে ঘৰততো ধনী দুখীয়া নহয় না যে মাৰুতিলৈ চাব যাব কোনোবাই স্কুটিলৈ চাব লাগিব সেইগিলাতো নহয় না পৰীক্ষা থাকে কিবা থাকে ৰখাব লাগে তো কিন্তু বিৰাট বেয়া কাম হৈ আছে কি কম আৰু চব হেনা নহয় দেই কিছুমানে মাইনা মাইনা কৰি উঠে লৈ যায় ভালো লাগে বহুত ধুনীয়াকৈ ৰেচপেক্ট কৰে আৰু কিছুমানে তাতে আৰু কলেজত যা চলি দেখলি একদম পাছো গৰু এটা গৰু মানে ঘৰৰ লক্ষ্মী যাৰ যাৰ ঘৰত নাই আনি ল'ব আৰু কিনো আছে আৰু টাইম নহ'লে আৰু নজৰ দিয়কচোন সেইটো কওঁ কিন্তু ভাল লাগছি বহুত কেনে বেলা জনাব তেতিয়ালৈকে বাই।